নমস্কাৰ বন্ধু বান্ধৱীসকল, আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, একচুৱেলি এইটো নতুন ভিডিঅ' বুলি ক'লে ভুল হ'ব, কাৰণ এই ভিডিঅ'টোত আমি যিবোৰ কুৱেশ্যন আপোনালোকক দিছোঁ বা যিবোৰ কুৱেশ্যন আমি প্ৰভাইড কৰিম, এই গোটেইকেইটা কুৱেশ্যন আমি আপোনালোকক অলৰেডি দিছোঁ। ছ' এইটো এটা ৰিভিজনেল ভিডিঅ' হয়, নতুনকৈ পঢ়াৰ কোনো প্ৰয়োজন নাই। আপোনাৰ যি আপুনি আগতে প্ৰিপেয়াৰ কৰিছিল সেইবোৰ আপোনাৰ ৰিভিজন কৰাৰ প্ৰয়োজন। ছ' দেট মই এই ভিডিঅ'টো ৰিভিজনৰ কাৰণে আপোনালোকক প্ৰভাইড কৰিছোঁ, অনলি ফৰ ৰিভিজন। ছ' এই ভিডিঅ'টোত আমি আপোনালোকক বহুত কুৱেশ্যন প্ৰভাইড কৰিম আৰু ইম্পৰ্টেণ্ট কুৱেশ্যনসমূহ প্ৰভাইড কৰিম। আপুনি এই ভিডিঅ'টো আমাৰ লগত শেষলৈ চাই থাকিব। চেনেলটোত নতুন হ'লে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো ভাল পালে আপুনি এটা নিশ্চয় লাইক কৰিব, আৰু যিবোৰ কুৱেশ্যন আমি দিম ভালকৈ লক্ষ্য কৰি যাব, ভালকৈ মন কৰিব। বন্ধু বান্ধৱীসকল, আপুনি আমাৰ লগত টেলিগ্ৰাম, ইনষ্টাগ্ৰাম আৰু ফেচবুকলৈ জইন কৰিব, ডেছক্ৰিপশ্যনত লিংক আছে, আপুনি চেক আউট কৰিব। তো আহক আমি আজিৰ ৰিভিজনেল ভিডিঅ'টো আৰম্ভ কৰোঁ। এণ্ড দ্য ফাৰ্ষ্ট কুৱেশ্যন অফ দিছ ভিডিঅ' ইজ, অৰ্জুন বঁটা লাভ কৰা প্ৰথম অসমীয়া কোন? প্ৰথম অসমীয়া ভোগেশ্বৰ বৰুৱা। নেক্সট আছে, আমি এই ভিডিঅ'টো ৰেপিডলি ষ্টাৰ্ট কৰিম আৰু ৰেপিডলি এই ভিডিঅ'টো এণ্ড কৰিম, ঠিক আছে? ছ' আমি বহুত কুৱেশ্যন আপোনালোকক প্ৰভাইড কৰিম। নেক্সট কুৱেশ্যনটো আছে যে, ফখৰুদ্দিন আলী আহমেদ ভাৰতবৰ্ষৰ কিমানতম ৰাষ্ট্ৰপতি? পাঁচতম ৰাষ্ট্ৰপতি, অৰ্থাৎ ফিফ্থ ৰাষ্ট্ৰপতি আছিল ফখৰুদ্দিন আলী আহমেদ। নেক্সট আছে, কিমান চনত গোপীনাথ বৰদলৈক ভাৰত ৰত্ন বঁটাৰে সন্মানিত কৰা হৈছিল? 1999 চনত গোপীনাথ বৰদলৈক ভাৰত ৰত্ন বঁটাৰে সন্মানিত কৰা হৈছিল। অসমৰ পৰা কোনে প্ৰথমে ভাৰতবৰ্ষৰ নিৰ্বাচনী আয়ুক্তৰূপে নিৰ্বাচিত হৈছিল বা নিযুক্ত হৈছিল? হৰিশংকৰ ব্ৰহ্ম, তেওঁ আছিল অসমৰ পৰা ভাৰতবৰ্ষৰ নিৰ্বাচনী আয়ুক্তৰূপে নিযুক্ত হৈছিল প্ৰথমে। অসমৰ কাক লায়ন মেন অফ আছাম বুলি জনা যায়? ৰাধা গোবিন্দ বৰুৱাক লায়ন মেন অফ আছাম বুলি কোৱা হয়। সৰ্বানন্দ সোণোৱাল অসমৰ কিমানতম মুখ্যমন্ত্ৰী? চৈধ্যতম মুখ্যমন্ত্ৰী আছিল সৰ্বানন্দ সোণোৱাল। চৈয়দ আব্দুল মালিকে 1972 চনত কোনখন উপন্যাসৰ বাবে সাহিত্য একাডেমি বঁটা লাভ কৰিছিল? ছ' কুৱেশ্যনটো আপুনি ভালকৈ চাব, কুৱেশ্যনতেই এটা পইণ্ট সোমাইছে যে চৈয়দ আব্দুল মালিকে 1972 চনত তেওঁ সাহিত্য একাডেমি বঁটা লাভ কৰিছিল, আৰু তেওঁ অঘৰী আত্মাৰ কাহিনী এই উপন্যাসটোৰ বাবে তেওঁ 1972 চনত সাহিত্য একাডেমি বঁটা লাভ কৰিছিল। অসমৰ কাক লুইতৰ কোঁৱৰ বুলিও জনা যায়? ৰুদ্ৰ বৰুৱাক লুইতৰ কোঁৱৰ বুলিও কোৱা হয়। 2017 চনত কোনে অসমীয়া ভাষাত সাহিত্য একাডেমি বঁটা লাভ কৰিছিল? জয়ন্ত মাধৱ বৰাই অসমীয়া ভাষাত 2017 চনত সাহিত্য একাডেমি বঁটা লাভ কৰিছিল। ছ' আহক আমি আগলৈ আগবাৰোঁ, নেক্সট কুৱেশ্যনটো চাওঁ। চুতীয়া ৰাজ্যৰ প্ৰতিষ্ঠা কোনে কৰিছিল? বীৰ পালে চুতীয়া ৰাজ্যৰ প্ৰতিষ্ঠা কৰিছিল। কিমান চনত আছাম এছ'চিয়েশ্যন গঠন কৰা হৈছিল? 1903 চনত আছাম এছ'চিয়েশ্যন গঠন কৰা হৈছিল। আছাম এছ'চিয়েশ্যনৰ প্ৰথম সভাপতি কোন আছিল? ৰাজা প্ৰভাত চন্দ্ৰ বৰুৱা আছিল আছাম এছ'চিয়েশ্যনৰ প্ৰথম সভাপতি। নেক্সট আমি আগলৈ আগবাঢ়ো। বন্ধু বান্ধৱীসকল, আপোনাৰ যদি প্ৰয়োজন তেনেহ'লে আমি আপোনালোকৰ কাৰণে 1200 প্লাছ কোৱালিটি কুৱেশ্যনৰ এটা ই বুক ক্ৰিয়েট কৰিছোঁ। ছ' আপুনি যদি নতুনকৈ পঢ়িবলৈ লৈছে, ছ' এই ই বুকটো আপুনি নল'ব। এই ই বুকটোত আমি যিবোৰ কণ্টেণ্ট প্ৰভাইড কৰিছোঁ আপুনি এই ই বুকটো চালেই গম পাব, আৰু আপোনাৰ ৰিভিজন বহুত ভালকৈ হৈ যাব। ছ' মই আপোনালোকক কৈছোঁ, যদি আপোনাৰ প্ৰয়োজন আপুনি ল'ব পাৰে। ই বুকটোত আমি মিক্সড টপিকৰ ওপৰত এম চি কিউ ইনক্লুড কৰিছোঁ, হিষ্ট্ৰী, লেংগুৱেজ এণ্ড লিটাৰেচাৰ, ফেমাছ পাৰ্চন এণ্ড ফেমাছ প্লেচ, এৱাৰ্ডছ এণ্ড অনাৰ্চ, ফেষ্টিভেল, গেমছ এণ্ড স্পৰ্টছ, কাৰেণ্ট এফেয়াৰ, ফৰ্চিন ইণ্ডিয়া, এই সকলোবোৰ টপিকৰ ওপৰতে আমি ই বুকটোত কুৱেশ্যন ইনক্লুড কৰিছোঁ। ছ' ই বুকটোৰ লেংগুৱেজ আছামিজ এণ্ড ইংৰাজী দুইটা লেংগুৱেজতে এভেলেবল আছে। বহুত কুৱেশ্যন আছামিজতো আছে আৰু বহুত কুৱেশ্যন ইংৰাজীতো আছে। ছ' আপুনি চেক আউট কৰিব যদি আপোনাৰ প্ৰয়োজন। এছিয়াৰ প্ৰথম তেল শোধনাগাৰ কোনটো? ডিগবৈ তেল শোধনাগাৰ। ডিগবৈ তেল শোধনাগাৰটো এছিয়াৰ আটাইতকৈ পুৰণি তেল শোধনাগাৰ। ডিগবৈ তেল শোধনাগাৰ কিমান চনত স্থাপন কৰা হৈছিল? 1901 চনত স্থাপন কৰা হৈছিল। ডিগবৈ তেল শোধনাগাৰটো অসমৰ কোনখন জিলাত অৱস্থিত? তিনিচুকীয়া জিলাত ডিগবৈ তেল শোধনাগাৰটো অৱস্থিত। ছ' তিনিওটা কুৱেশ্যনো বহুত বেছি ইম্পৰ্টেণ্ট হয়। নেক্সট আমি আগলৈ আগবাৰোঁ, নেক্সট কুৱেশ্যনটো চাওঁ। অসমৰ কোনখন চহৰক তৈল নগৰী হিচাপে জনা যায়? ডিগবৈক তৈল নগৰী হিচাপে জনা যায়। অসমীয়া গদ্য সাহিত্যৰ জনক বুলি কাক কোৱা হয়? ভট্টদেৱক অসমীয়া গদ্য সাহিত্যৰ জনক বুলি কোৱা হয়। ভট্টদেৱৰ সম্পূৰ্ণ নাম কি? বহুত বেছি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। বৈকুণ্ঠনাথ ভাগৱত ভট্টাচাৰ্য হৈছে ভট্টদেৱৰ প্ৰকৃত নাম বা সম্পূৰ্ণ নাম। অসমৰ কোনখন জিলাত শ্ৰীসূৰ্য পাহাৰ অৱস্থিত? গোৱালপাৰা জিলাত। অসমৰ গোৱালপাৰা জিলাত শ্ৰীসূৰ্য পাহাৰ অৱস্থিত। অসমৰ আটাইতকৈ ওখ পৰ্বতমালা কি? বৰাইল পৰ্বতমালা। অসমত মুঠ কেইখন বিশ্ব ঐতিহ্য ক্ষেত্ৰ আছে? দুইখন মুঠ বিশ্ব ঐতিহ্য ক্ষেত্ৰ আছে অসমত, ঠিক আছে? মানাহ ৰাষ্ট্ৰীয় উদ্যান আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। অসমত মুঠ দুইখন বিশ্ব ঐতিহ্য ক্ষেত্ৰ আছে। অসমীয়া সাহিত্যত কাক ভাঙনি কোঁৱৰ হিচাপে জনা যায়? আনন্দচন্দ্ৰ আগৰৱালাক ভাঙনি কোঁৱৰ হিচাপে জনা যায়। অসমীয়া সাহিত্যত কাক উপন্যাস সম্ৰাট বুলি কোৱা হয়? ৰজনীকান্ত বৰদলৈক উপন্যাস সম্ৰাট বুলিও কোৱা হয়। অসমীয়া সাহিত্যত
কাক বিহগী কবি বুলি কোৱা হয়, ৰঘুনাথ চৌধুৰীক বিহগী কবি বুলি কোৱা হয়, ভালকৈ আপুনি লক্ষ্য কৰিব, বহুত বেছি ইম্পৰ্টেণ্ট প্ৰশ্ন হয় এইবিলাক। লক্ষ্মীনাথ বেজবৰুৱাৰ আত্মজীৱনীখনৰ নাম কি? মোৰ জীৱন সোঁৱৰণ। লক্ষ্মীনাথ বেজবৰুৱাৰ একমাত্ৰ কবিতা পুথিখনৰ নাম কি? কদম কলি। লক্ষ্মীনাথ বেজবৰুৱাৰ একমাত্ৰ উপন্যাসখনৰ নাম কি? পদুম কুঁৱৰী। চ' তিনিওটা কুৱেশ্যন লক্ষ্মীনাথ বেজবৰুৱাৰ লগত ৰিলেটেড, আপুনি ভালকৈ লক্ষ্য কৰিব। নেক্সট আছে, অসম সাহিত্য সভাৰ প্ৰথম সম্পাদক কোন আছিল? শৰৎ চন্দ্ৰ গোস্বামী প্ৰথম সম্পাদক আছিল অসম সাহিত্য সভাৰ। চাহৰ বৈজ্ঞানিক নাম কি? কেমেলিয়া চিনেচি হৈছে চাহৰ বৈজ্ঞানিক নাম। উত্তৰ পূব ভাৰতত আঞ্চলিক চাহ গৱেষণা কেন্দ্ৰটো অসমৰ কোন ঠাইত অৱস্থিত? যোৰহাট জিলাৰ টুকলাইত অসমৰ অৰ্থাৎ উত্তৰ পূব ভাৰতৰ আঞ্চলিক চাহ গৱেষণা কেন্দ্ৰটো অৱস্থিত। নেক্সট আছে যে ভাৰত চৰকাৰে কিমান চনত বৰ নদীক অভয়াৰণ্যৰ স্বীকৃতি প্ৰদান কৰে? 1981 চনত। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাটিকালি কিমান? 430 বৰ্গ কিলোমিটাৰ। চ' আপুনি ভালকৈ মন কৰিব, 430 বৰ্গ কিলোমিটাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মুঠ মাটিকালি। চ' নেক্সট কুৱেশ্যনটো আমি চাওঁ, অসমৰ ৰাজ্যিক ফুল কি? কপৌফুল হৈছে অসমৰ ৰাজ্যিক ফুল। নেক্সট আছে যে উত্তৰ পূব সীমান্ত ৰেলৱেৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? মালিগাঁৱত অৱস্থিত উত্তৰ পূব সীমান্ত ৰেলৱেৰ মুখ্য কাৰ্যালয়। উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ স্বৰূপ বুলি কোনখন চহৰক কোৱা হয়? গুৱাহাটীক কোৱা হয়। অসমৰ প্ৰথম বিমান চালকজনৰ নাম কি? মহানন্দ দাস হৈছে অসমৰ প্ৰথম বিমান চালকজনৰ নাম। দিছপুৰৰ আগতে অসমৰ ৰাজধানী ক'ত আছিল? শ্বিলঙত আছিল। পৃথিৱীৰ ক্ষুদ্ৰতম নদীদ্বীপটোৰ নাম কি? উমানন্দ নদীদ্বীপ। পৃথিৱীৰ আটাইতকৈ সৰু নদীদ্বীপটো উমানন্দ। অসমীয়া মহিলাই কাপোৰত সপোন ৰচে বুলি কোনে কৈছিল? মহাত্মা গান্ধীয়ে কৈছিল অসমীয়া মহিলাই কাপোৰত সপোন ৰচে। নেক্সট আছে যে অসমৰ ক'ত আৰক্ষী প্ৰশিক্ষণ কেন্দ্ৰ আছে? দেৰগাঁৱত আছে অসমত আৰক্ষী প্ৰশিক্ষণ কেন্দ্ৰ। কোনটো জনগোষ্ঠীয়ে অসমত প্ৰথম ধানৰ খেতি কৰিছিল? বড়ো জনগোষ্ঠীয়ে। অসমৰ ক'ত দিয়া চোলাইৰ কাৰখানা আছে? ধুবুৰীত দিয়া চোলাইৰ কাৰখানা আছে। নেক্সট কুৱেশ্যনটো আমি চাওঁ, কটন কলেজ কিমান চনত স্থাপন কৰা হৈছিল? 1901 চনত স্থাপন কৰা হৈছিল। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টো দিয়া প্ৰত্যেকটো প্ৰশ্ন আমি আপোনালোকক আগতে দিছোঁ, চ' আপুনি ভালকৈ মন কৰিব, আপুনি মনত পেলোৱাৰ চেষ্টা কৰক। অসমৰ কোন ঠাইত সাৰ কাৰখানা আছে? নামৰূপত সাৰ কাৰখানা আছে। অসমৰ একমাত্ৰ মানসিক চিকিৎসালয়খন ক'ত অৱস্থিত? তেজপুৰত অৱস্থিত অসমৰ একমাত্ৰ মানসিক চিকিৎসালয়খন। অসমৰ কোনখন ঠাইত মৰাপাটৰ কাৰখানা আছে? শিলঘাটত মৰাপাটৰ কাৰখানা আছে। নটসূৰ্য বুলি কোনজনক জনা যায় বা কোনজন ব্যক্তিক জনা যায়? ফণী শৰ্মাক নটসূৰ্য বুলি জনা যায়। প্ৰথম অসমীয়া উপন্যাসখনৰ নাম? ভানুমতী, প্ৰথম অসমীয়া উপন্যাসখনৰ নাম। নেক্সট আছে, কামাখ্যা মন্দিৰ কোনখন পাহাৰত অৱস্থিত? নীলাচল পাহাৰত কামাখ্যা মন্দিৰ অৱস্থিত। কিমান চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰ কৰা হৈছিল? 1973 চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰ কৰা হৈছিল। কিমান চনত অসম সাহিত্য সভা গঠন কৰা হৈছিল? 1917 চনত অসম সাহিত্য সভা গঠন কৰা হৈছিল। অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল? শিৱসাগৰত অনুষ্ঠিত হৈছিল। অসম সাহিত্য সভাৰ প্ৰথম সভাপতি আছিল পদ্মনাথ গোহাঁই বৰুৱা। তিনিওটা প্ৰশ্ন বহুত বেছি ইম্পৰ্টেণ্ট হয় যে অসম সাহিত্য সভা 1917 চনত গঠন কৰা হৈছিল আৰু শিৱসাগৰত অধিৱেশন অনুষ্ঠিত হৈছিল প্ৰথম অধিৱেশন, লগতে পদ্মনাথ গোহাঁই বৰুৱা আছিল প্ৰথম অসম সাহিত্য সভাৰ সভাপতি। অসমত বৰ্তমান কেইখন ৰাষ্ট্ৰীয় উদ্যান আছে? 7খন ৰাষ্ট্ৰীয় উদ্যান আছে অসমত 7খন ৰাষ্ট্ৰীয় উদ্যান আছে। নেক্সট আছে যে ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা নৰনাৰায়ণ সেতুৱে কোন দুখন ঠাইক সংলগ্ন কৰে? পঞ্চৰ আৰু যোগীগোপা এই দুইখন ঠাইক সংলগ্ন কৰে। অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন আছিল? লোকপ্ৰিয় গোপীনাথ বৰদলৈ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম কেতিয়া হৈছিল? 1449 চনত হৈছিল শ্ৰীমন্ত শংকৰদেৱৰ জন্ম। মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ জন্ম কেতিয়া হৈছিল? 1489 চনত জন্ম হৈছিল। প্ৰথম অসমীয়া বোলছবি জয়মতী কেতিয়া মুক্তি লাভ কৰিছিল? 1935 চনত 10 মাৰ্চ তাৰিখে লাভ কৰিছিল প্ৰথম অসমীয়া বোলছবি জয়মতীয়ে। প্ৰথম অসমীয়া বোলছবি জয়মতী পৰিচালক আছিল ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। এইটো ইম্পৰ্টেণ্ট হয়, আপুনি ভালকৈ মনত ৰাখিব। নেক্সট আমি আগলৈ আগবাঢ়ো আৰু নেক্সট কুৱেশ্যনটো চাওঁ, অভিৰুচি ক্ৰীড়া দিৱস কিমান তাৰিখে পালন কৰা হয়? 3 ছেপ্টেম্বৰ তাৰিখে অভিৰুচি ক্ৰীড়া দিৱস পালন কৰা হয়। অভিৰুচি ক্ৰীড়া দিৱস কোনজন দৌৰ ক্ৰীড়াবিদৰ জন্মদিন উপলক্ষে পালন কৰা হয়? ভোগেশ্বৰ বৰুৱাৰ জন্মদিন উপলক্ষে অভিৰুচি ক্ৰীড়া দিৱস পালন কৰা হয়। ভোগেশ্বৰ বৰুৱাই কিমান চনত এছিয়ান গেমছত সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছিল? 1966 চনত ভোগেশ্বৰ বৰুৱাই এছিয়ান গেমছত সোণৰ পদক লাভ কৰিছিল। নেক্সট আছে যে আহোম ৰাজ্যৰ অন্তিমজন ৰজা কোন আছিল? পুৰন্দৰ সিংহ আছিল আহোম ৰাজ্যৰ অন্তিমজন ৰজা। আৰু নেক্সট কুৱেশ্যনটো আছে, কিমান চনত জ্ঞানদাৱ সন্ধি স্বাক্ষৰিত হৈছিল? 1826 চনৰ 24 ফেব্ৰুৱাৰী তাৰিখে জ্ঞানদাৱ সন্ধি স্বাক্ষৰিত হৈছিল।
অসমৰ জাতীয় সংগীত ও মোৰ আপোনাৰ দেহ প্ৰথমে কোনখন আলোচনীত প্ৰকাশ কৰা হৈছিল বাহি আলোচনীত প্ৰথমে অসমৰ জাতীয় সংগীত ও মোৰ আপোনাৰ দেহ এই সংগীতটো প্ৰকাশিত কৰা হৈছিল নেক্সট আছে যে জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া ব্যক্তি হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য সাহিত্য একাডেমী বঁটা বিজয়ী প্ৰথম অসমীয়া সাহিত্যিক আছিল যতীন্দ্ৰনাথ দুৱৰা তেওঁ 1955 চনত সাহিত্য একাডেমী বঁটা লাভ কৰিছিল তেওঁৰ কবিতা সংকলন বনফুলৰ বাবে আৰু বনফুলটো আছিল প্ৰথম অসমীয়া কবিতা সংকলন সাহিত্য একাডেমী বঁটা বিজয়ী কবিতা সংকলন কাৰ ৰাজত্বকালত চীনা পাৰিব্ৰজক হিউৱেন চাং অসম অৰ্থাৎ কামৰূপলৈ আহিছিল ভাস্কৰ বৰ্মনৰ ৰাজত্বকালত ভাস্কৰ বৰ্মন হৈছে বৰ্মন ৰাজবংশৰ শেষৰজন ৰজাৰ নাম আহোম ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল স্বৰ্গদেউ চাওলুং চুকাফাই 1228 খ্ৰীষ্টাব্দত আহোম ৰাজ্য বা আহোম সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিল কিমান চনত চুকাফাই আহোম ৰাজ্যৰ ৰাজধানী চৰাইদেউত স্থাপন কৰিছিল মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় 1253 চনত স্বৰ্গদেউ চাওলুং চুকাফাই আহোমৰ ৰাজধানী চৰাইদেউত স্থাপন কৰিছিল কোনখন চহৰক অসমৰ সাংস্কৃতিক ৰাজধানী বুলি কোৱা হয় যোৰহাটক অসমৰ সাংস্কৃতিক ৰাজধানী চহৰ বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো আমি চাওঁ অসমৰ প্ৰথম অনা বেচৰকাৰী মহাবিদ্যালয় হৈছে অৰ্থাৎ চৰকাৰী মহাবিদ্যালয় নহয় জে বি কলেজ যোৰহাটত অৱস্থিত অসমৰ প্ৰথম অনা চৰকাৰী মহাবিদ্যালয় নেক্সট কুৱেশ্যনটো আছে যে কেতিয়া মাজুলীক আনুষ্ঠানিকভাৱে অসমৰ জিলা হিচাপে ঘোষণা কৰা হৈছিল ছেপ্টেম্বৰ 2016 চনত মাজুলীক অসমৰ জিলা হিচাপে ঘোষণা কৰা হৈছিল যাদৱ পায়েঙৰ দ্বাৰা কোনখন অৰণ্য এককভাৱে ৰোপণ কৰা হৈছিল মলাই অৰণ্য যাদৱ পায়েঙৰ দ্বাৰা এককভাৱে ৰোপণ কৰা এটা অৰণ্য নেক্সট আছে যে কোন চনত কাজিৰঙাক প্ৰথমবাৰৰ বাবে সংৰক্ষিত বন অৰ্থাৎ ৰিজাৰ্ভ ফৰেষ্ট হিচাপে নিৰ্ধাৰিত কৰা হৈছিল 1908 চনত কোনখন জিলাক অসমৰ প্ৰথম কাৰ্বনমুক্ত জিলা হিচাপে ঘোষণা কৰা হয় এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে মাজুলী মাজুলীক প্ৰথমে অসমৰ কাৰ্বনমুক্ত জিলা হিচাপে ঘোষণা কৰা হৈছিল কোন চনত কাজিৰঙাক ইউনেস্কোৰ দ্বাৰা বিশ্ব ঐতিহ্যক্ষেত্ৰ হিচাপে ঘোষণা কৰা হৈছিল 1985 চনত কাজিৰঙাক ইউনেস্কোৰ দ্বাৰা বিশ্ব ঐতিহ্যক্ষেত্ৰ হিচাপে স্থাপন কৰা হৈছিল বা ঘোষণা কৰা হৈছিল লগতে মানাহ ৰাষ্ট্ৰীয় উদ্যানকো 1985 চনত ইউনেস্কোৰ দ্বাৰা বিশ্ব ঐতিহ্য স্থান হিচাপে ঘোষণা কৰা হৈছিল কোন ঠাইক অসমীয়া নৱবৈষ্ণৱ সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ বুলি কোৱা হয় মাজুলীক 2017 চনৰ হাতীৰ লোকপিয়ল অনুসৰি অসমত মুঠ হাতীৰ সংখ্যা কিমান 57.19টা হাতী অসমত আছে 2017 চনৰ হাতীৰ লোকপিয়ল মতে প্ৰাচীন কছাৰী ৰাজ্যৰ ৰাজধানী কি আছিল ডিমাপুৰত প্ৰাচীন কছাৰী ৰাজ্যৰ ৰাজধানী আছিল নেক্সট কুৱেশ্যনটো আছে কোন চনত মল্লদেৱ নৰনাৰায়ণ উপাধি অৰ্জন কৰে অৰ্থাৎ মল্লদেৱ যাৰ কোচ নাম হৈছে নৰনাৰায়ণ আৰু তেওঁৰ প্ৰকৃত নাম হৈছে মল্লদেৱ আৰু মল্লদেৱে এই নৰনাৰায়ণ উপাধিটো কিমান চনত অৰ্জন কৰিছিল 1540 চনত তেওঁ উপাধি অৰ্জন কৰিছিল অৰ্থাৎ নৰনাৰায়ণ উপাধি অৰ্জন কৰিছিল নেক্সট আছে যে কোন চনত বড়োলেণ্ড আঞ্চলিক পৰিষদ স্থাপন কৰা হৈছিল অৰ্থাৎ বড়োলেণ্ড টেৰিটৰিয়েল BTC স্থাপন কৰা হৈছিল 2003 চনত নেক্সট আছে যে জনসংখ্যাৰ ফালৰ পৰা অসম হৈছে ভাৰতৰ 15 সংখ্যক ৰাজ্য জনসংখ্যাৰ ফালৰ পৰা নেক্সট আছে যে নামবৰ বন্যপ্ৰাণী অভয়াৰণ্য কোন জিলাত অৱস্থিত কাৰ্বি আংলং জিলাত অৱস্থিত মলেন্স ৰাজবংশ কাৰ দ্বাৰা স্থাপন কৰা হৈছিল হাৰস্তম্ভৰেৰা স্থাপন কৰা হৈছিল অসমৰ পাহাৰসমূহৰ নাম অসমত থকা পাহাৰসমূহ হ'ল নীলাচল পাহাৰ বৰাইল পাহাৰ অগ্নিগড় পাহাৰ চন্দ্ৰভাৰতী পাহাৰ ডাফলা পাহাৰ ইটাকুলি পাহাৰ আৰু মিকিৰ পাহাৰ চ' বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টো ইমানখিনিলৈ আমি এই ভিডিঅ'টোত আপোনালোকক বহুত কুৱেশ্যন দিছোঁ আপুনি কুৱেশ্যন নাম্বাৰৰ ফালে নাচাব কাৰণ কেতিয়াবা মাজে মাজে আমি কুৱেশ্যন নাম্বাৰ ছিৰিয়েলি অহা নাই কেতিয়াবা মিছ হৈ গৈছে চ' আপুনি কুৱেশ্যন নাম্বাৰৰ ফালে নাচাব প্ৰায় আমি আপোনালোকক 80 কুৱেশ্যন প্ৰভাইড কৰিছোঁ এণ্ড অল অফ দিছ কুৱেশ্যন আৰ ভেৰি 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 ইম্পৰ্টেণ্ট চ' আপুনি এই ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব আপোনাৰ কিবা প্ৰশ্ন থাকিলে আমাক কমেণ্টত জনাব আৰু বন্ধু বান্ধৱীসকল চেনেলত নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি আপোনাৰ প্ৰয়োজন এই ই বুকটো তেনেহ'লে আপুনি ডেছক্ৰিপশ্যনত লিংক আছে চেক আউট কৰিব ই বুকটো বহুত বেছি ইম্পৰ্টেণ্ট হয় আপুনি ভালকৈ ৰিভিজন কৰিব পাৰিব আমি 1200+ কুৱেশ্যন এই ই বুকটোত এড কৰিছোঁ আৰু আমি মিক্স টপিকৰ ওপৰত কুৱেশ্যন ইনক্লুড কৰিছোঁ হিষ্ট্ৰী লেংগুৱেজ এণ্ড লিটাৰেচাৰ ফেমাছ পাৰ্চন এণ্ড ফেমাছ প্লেচ এৱাৰ্ডছ এণ্ড অনাৰ্ছ ফেষ্টিভেল গেমছ এণ্ড স্পৰ্টছ কাৰেণ্ট এফেয়াৰ ফাৰ্ষ্ট ইন ইণ্ডিয়া এই সকলোবোৰ টপিকৰ ওপৰত আমি কুৱেশ্যন ইনক্লুড কৰিছোঁ চ' আপোনাৰ যদি প্ৰয়োজন আপুনি ল'ব বিচাৰে আপুনি আমাৰ লগত টেলিগ্ৰামত জইন হ'বৰ কাৰণে একেবাৰে নাপাহৰিব এণ্ড আপুনি ইনষ্টাগ্ৰাম আৰু ফেচবুকতো আমাৰ লগত জইন কৰিব বহুত বেছি আমি ইম্পৰ্টেণ্ট কুৱেশ্যনসমূহ আমি আপোনালোকক PDF প্ৰভাইড কৰোঁ লগতে আমি যিকোনো ধৰণৰ কুইজ আৰু যিকোনো ধৰণৰ আপডেট আগতে টেলিগ্ৰামতে প্ৰভাইড কৰোঁ চ' ডেছক্ৰিপশ্যনত লিংক আছে আপুনি চেক আউট কৰিব আপোনাৰ লগত লগ পাম আৰু এটা ভাল আৰু মষ্ট ইম্পৰ্টেণ্ট ভিডিঅ'তে তেতিয়ালৈকে আপুনি আমাৰ লগত জড়িত হৈ থাকিব জয় আই অসম